ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম আগন্তক গুণোৎসৱৰ বাবে পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ সহায় হোৱাকৈ কেইটামান এম চি কিউ আমি প্ৰতিটো ভিডিঅ'ৰ জৰিয়তে দহটাকৈ এম চি কিউ আলোচনা কৰি আছোঁ আজি হ'ব পাৰ্ট থ্ৰী অৰ্থাৎ খণ্ড তিনি ইতিমধ্যে আমি ইয়াৰে আগত দুটা খণ্ড আমি আলোচনা কৰিছোঁ তোমালোকে প্লেলিষ্টৰ জৰিয়তে আগৰ ভিডিঅ' দুটা চাব পাৰিবা এতিয়া আজি বোলা প্ৰথম কুৱেশ্যনটো কি আছে চাওঁ তলৰ কোনটো ডিমেট্ৰিক শংকো গোল চুঙা ত্ৰিভুজ আমি জানো ডিমেট্ৰিক কোনটো ত্ৰিভুজ কাৰণ শংকো গোল গোল চুঙা এইবিলাক হ'ল ত্ৰিমেট্ৰিক এইবিলাক গোটা বস্তু হয়নে ত্ৰিভুজ ত্ৰিভুজটো হ'ব ডিমেট্ৰিক অৰ্থাৎ ত্ৰিভুজৰ কি আছে শ আৰু পৃষ্ঠ আছে কিন্তু আমি যদি গোলকচ বা শংকু বা চুঙা এইবিলাক যদি চাওঁ ইহঁতৰ দিশ প্ৰস্থ উচ্চতা চব থাকে কিন্তু ত্ৰিভুজটো দিশ আৰু পস্থ আছে সেইকাৰণে এইটো এইটো কি হ'ব ডিমেট্ৰিক দুই নম্বৰ কুৱেশ্যনটো শংকু এটাৰ তলকেইখন আমি জানো শংকু এটাৰ তল দুখন আমি যদি এটা যদি যদি শংকু আঁকোঁ তেতিয়াহ'লে এইখন হ'ল বক্ৰ তল এইখন আৰু এইখন তলফালে যিখন থাকে এইখন হ'ল সমতল ঠিক আছে এই বৃত্তাকাৰ এখন সমতল থাকে আৰু এখন বক্ৰতল থাকে গতিকে শংকুৰ তল দুখন খনক এটাৰ চুক কেইটা তিনি নম্বৰটো খনক এটাৰ চুক কেইটা আমি জানো খনক অৰ্থাৎ তুমি লুডুৰ ডাইচটোৰ কথা ক'ব পাৰা সেইটো এটা ঘনক হয় গতিকে খনকৰ চুককেইটা আমি জানো আঠটা হয়নে গতিকে এইটো হ'ব শুদ্ধ উত্তৰ চাৰি নম্বৰটো তোমাৰ জ্যামিতি বাকচটো তোমাৰ জ্যামিতি বাকচটো কি হ'ব খনক আয়তীয় খনক চুঙা নে এটাও নহয় অৰ্থাৎ জামিতি বাকচটো হ'ল আয়তীয় খনক এইটো কি হ'ব বি আয়তীয় খনক পাঁচ নম্বৰ কাঠ পেঞ্চিলৰ জোংটো কি আকৃতিৰ কাঠ পেঞ্চিলৰ যিটো জোঙা সেইখিনি কি আকৃতিৰ চুঙা খনক গোলক শংকো আমি জানো শংকো আকৃতিৰ ছয় নম্বৰটো চাবা ইয়াত পোন্ধৰ শৰণ দুই অৰ্থাৎ দুইৰে পোন্ধৰ শৰণ কৰিব লাগে এইটোত ইয়াত ভাৰ্য কিমান সোতৰ তেৰ পোন্ধৰ দুই আমি জানো যাক ভাগ কৰিব লাগিব বা যাক হৰণ কৰিব লাগিব সেইটো হ'ল ভাৰ্য গতিকে ইয়াক আমি পোন্ধৰ হৰণ কৰিব লাগে গতিকে পোন্ধৰটো হ'ব ভাৰ্য গতিকে উত্তৰ হ'ব এইটো পোন্ধৰ আৰু এই দুইটো হৈছে ভাজক ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা সাত নম্বৰটো চোৱা আঠ হাজাৰ দুশ এক শৰণ এক হাজাৰ ইয়াত ভাগ শেষ কিমান যেতিয়া তোমালোকে এক হাজাৰৰে কোনো এটা সংখ্যা শৰণ কৰিব লগা হয় তেতিয়া ইয়াত একক দহ শতক অৰ্থাৎ এই তিনিটা স্থানত যিকেইটা অংক আছে এই অংকেইটা মিলি যিটো সংখ্যা হয় সেইটো হয় সেইটোৱে ভাগ শেষ হৈ যায় ইয়াত একক দহ শতক এই দুইৰ পৰা এক লৈকে এইখিনি দুশ এক গতিকে দুশ একেই হ'ব ভাগ শেষ গতিকে উত্তৰ হ'ব এইটো আঠ নম্বৰটো চাবা পাঁচ হাজাৰ সাতশ বাৰ শৰণ এশ ইয়াত ভাগফল কিমান ইয়াত আছে সাতাৱন্ন পাঁচশ এসত্তৰ পাঁচশ আৰু বাৰ ইয়াত কোনটো হ'ব ভাগফল ইয়াত চাবা একক দশক এই দশকৰ দুটা বাদ দি বাকী যি দুটা থাকিব সেইটো হ'ব ভাগফল অৰ্থাৎ ফিফটি চেভেন আমি যদি কৰি চাওঁ ফিফটি চেভেনে পাম চাবা ফিফটি চেভেন এটা পাঁচ হাজাৰ সাতশ বাৰ ইয়াক যদি আমি এশৰে হৰণ কৰোঁ কেইবাজ যাব পাঁচশ এসত্তৰ হৰণ কৰিলে পাঁচবাৰ পাঁচশ হ'ল এট হ'ব ওৱান ছেভেন ধৰক দুই টু এট নমাইনা সাত বাৰ যাব আকৌ সাত আৰু এশ গুণ সাতশ বাৰ বা কি থাকিল হয়নে গতিকে ভাগ শেষ বাৰ হ'ল আৰু ভাগ ফল সাতাৱন্ন হ'ল গতিকে উত্তৰ হ'ব এইটো এই নাম্বাৰ এতিয়া বোলা ন নম্বৰটো কি হ'ব আমি চাওঁ তলৰ কোনটো শুদ্ধ ভাজক পূৰা ভাগফল যোগ ভাৰ্য সমান ভাগ শেষ এইটো জানো আমি ভুল ভাগ্য পূৰা ভাজক যোগ ভাগ শেষ সমান ভাগফল এইটো ভুল ভাজক পূৰাণ ভাগফল যোগ ভাকে সমান ভাৰ্য এইটো শুদ্ধ গতিকে উত্তৰটো হ'ব চি তোমালোকে মনত ৰাখিবা যে ভাজক পূৰাণ ভাগফল যোগ ভাকে সমান ভাৰ্য তাৰপিছত শেষৰটো চাবা দহ নম্বৰটো ক্ৰিকেট বল এটাৰ তলকেইখন ক্ৰিকেট বল এটাৰ তলকেইখন আমি জানো যে গোলকৰ তল এখনে ক্ৰিকেট বলটো হৈছে গোলাকৃতি বস্তু আৰু গোলাকৃতিৰ বস্তুৰ তল এখনে সেইখন হৈছে বক্ৰ তল গতিকে উত্তৰটো হ'ব বি এখন মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ